প্ৰথমতে মই মোৰ চেনেলৰ তৰফৰ পৰা লগতে মোৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোক সকলোকে মোৰ সমূহ ছাবস্ক্রাইবাৰৰ লগতে সমূহ অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষৰ হিয়া বৰা শুভেচ্ছা জনালো হেপ্পী নিউ ইয়াৰ টু অল অফ ইউ 2021 চনটোৱে যেন আপোনালোকৰ জীৱনটো সুখময় আৰু শান্তিময় কৰি তোলক তাৰে কামনা কৰিলোঁ নতুন বছৰটোৱে যে আপোনালোকৰ জীৱনলৈ সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক সঁচাকৈ ভগৱানৰ ওচৰত তাৰে প্ৰাৰ্থনা কৰিলোঁ আৰু আজি দিনটোত মানে আজি হৈছে 31 ডিচেম্বৰ আৰু 31 ডিচেম্বৰ বুলি আমি হাফলং কেনেকৈনো দিনটো উদযাপন কৰোঁ তাৰে আপোনালোকৰ লগত এটা সৰু ভিডিঅ' শ্বেয়াৰ কৰিম কিয়নো জানোৱে আপোনালোক সকলো ব্যস্ত থাকিব আজি দিনটোত সেইবাবে ভিডিঅ'টো বহুত বেছি কিবা দীঘলীয়া নকৰোঁ আমি 4টা কোৱাৰ্টাৰ একেলগতে থাকোঁ আপোনালোকক মোৰ আগৰ ভিডিঅ'সমূহত দেখাইছোঁ বা কৈছোঁৱে আৰু এই 4টা পৰিয়ালে মিলি আজি একেলগে এটা সৰুকৈ পাৰ্টি আয়োজন কৰিছোঁ ভিডিঅ'টো দেখাম আপোনালোকক চাই থাকিব স্কিপ নকৰাকৈ আৰু আপোনালোকে কেনেকৈ আজি দিনটো পাৰ কৰিছে সেয়াও জনাব কমেণ্ট কৰি তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব আৰু পুনৰ এবাৰ আপোনালোক সকলোকে মোৰ হিয়াৰ ভৰাৰ শুভেচ্ছা জনালোঁ গলি বতাহে খৰালে সুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে